নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল ই কক্ষ তোমালোকক স্বাগতম জনাইছো মোৰ নাম অবিস্মিতা বৰঠাকুৰ আজি আমি আলোচনা কৰিম অষ্টম শ্ৰেণীৰ একাদশটি পাঠ অতীতক নাযাবা পাহৰি নামৰ পাঠটিৰ অনুশীলনীত সন্নিৱিষ্ট হৈ থকা প্ৰশ্ন উত্তৰসমূহৰ বিষয়ে ইতিমধ্যে আমি পাঠটোৰ বিষয়ে আলোচনা কৰিছোৱে গতিকে পাঠটোৰ ওপৰত ভিত্তি কৰি তোমালোকৰ পাঠত অন্তৰ্ভুক্ত হৈ থকা প্ৰশ্ন উত্তৰ সমূহৰ বিষয়ে আলোচনা কৰো আহা প্ৰথম প্ৰশ্নটো তোমালোকৰ দিছে সম্পদক কলা সম্পদ বুলি কোৱা হয় প্ৰশ্নটো সুধিছে যে কলা সম্পদ বুলি কাক কোৱা হয় আমি পাঠটি পঢ়ি ইতিমধ্যে জানিছোয়ে যে অতীতৰ শিল্পকলা স্থাপত্য ভাস্কৰ্য লিপি মুদ্ৰা বুৰঞ্জী প্ৰসিদ্ধ স্থান দলিল আদি যিবিলাক সম্পদে সেই যুগৰ ঐতিহ্য বুৰঞ্জী দৰ্শন আদিৰ সম্ভেদ দিয়ে তেনে সম্পদবোৰকেই কলা সম্পদ বুলি কোৱা হয় গতিকে কোনবিলাক সম্পদ যিবিলাক সম্পদে অতীতৰ শিল্পকলা স্থাপত্য ভাস্কৰ্য লিপি মুদ্ৰা বুৰঞ্জী প্ৰসিদ্ধ স্থান দলিল আদি যিবিলাক সম্পদে সেই যুগৰ ঐতিহ্য বুৰঞ্জী বিজ্ঞান ধৰ্ম দৰ্শন এইবিলাকৰ আভাস দিয়ে সেইসমূহকে আমি কি বুলি কওঁ কলা সম্পদ বুলি কওঁ পৰৱৰ্তী প্ৰশ্নটি চাওঁ অতীতৰ কিহৰ বিষয়ে এই সম্পদসমূহে কয় গতিকে আমি ইতিমধ্যে পাইছো যে ধৰ্ম দৰ্শন বিজ্ঞান এইসমূহ বস্তুৰ বিষয়ে এই কলা সম্পদসমূহে কয় গতিকে অতীতৰ ঐতিহ্যৰ বিষয়ে এই সম্পদ আহাত্বিক সম্পদ বোলে আমি পাঠটো পঢ়োতে পাইছো যে বৰ্তমানৰ পৰা এশ বছৰ পুৰণি যিসমূহ সম্পদ সেই সম্পদসমূহক

ঐতিহৰ বিষয়ে জানিব পাৰি আৰু বৰ্তমান সময়ৰ পৰা এশ বছৰ পুৰণি যিসমূহ সম সম্পদ সেই সকলোবিলাক সম্পদকে কি বুলি কব পাৰি প্ৰত্নতাত্বিক সম্পদ বুলি কব পাৰি ঘ নম্বৰ প্ৰশ্নটো দিছে প্ৰত্নতত্ব বুলিলে কি বুজা পুৰণি কালৰ সম্পদসমূহৰ অধ্যয়নৰ জৰিয়তে আমি কিহৰ বিষয়ে জানিব পাৰো গতিকে প্ৰত্নতত্ব আমি ইতিমধ্যে জানিছো যে প্ৰত্নতাত্বিক সম্পদসমূহৰ বিজ্ঞান অধ্যয়নকেইনতত্বোলা হয় যিসমূহ খনন কাৰ্যৰ জৰিয়তে আমি যিসমূহ পৌৰাণিক সম্পদসমূহ আমি উদ্ধাৰ কৰো সেইসমূহৰ বৈজ্ঞানিক সন্মত অধ্যয়নে হৈছে প্ৰত্নতত্ব পুৰণিকালৰ কলা সম্পদসমূহ অধ্যয়নৰ জৰিয়তে আমি সেই সময়ৰ মানুহৰ জীৱন ধাৰণ প্ৰণালী স্থান কলা সংস্কৃতি ধৰ্ম দৰ্শন ইত্যাদিৰ বিষয়ে জানিব পাৰো এই সম্পদসমূহে অতীতৰ সাংস্কৃতিক ঐতিহ্যৰ বিষয়ে কয় গতিকে আমি সম্পদসমূহৰ জৰিয়তে সেই সময়তনো কেনেকুৱা ধৰণৰ ধৰ্ম বিশ্বাস আছিল কেনেকুৱা ধৰণৰ সংস্কৃতি আছিল খোৱা লোৱা কেনেকুৱা আছিল বা আসবাব পত্ৰ তেওঁলোকে কি ব্যৱহাৰ কৰিছিল সেইসমূহৰ আভাস পাওঁ যেনেদৰে আমি হিন্দু সভ্যতা বৰ্তমান নাই যদিও সেই হিন্দু সভ্যতাৰ ঠাইৰ পৰা হৰপ্পা বা মহেনযোদাৰো সভ্যতা য'ত গঢ়ি উঠিছিল তাৰ পৰা উদ্ধাৰ হোৱা আসবাবসমূহৰ জৰিয়তে বা ভম্নাংশ শেষসমূহৰ জৰিয়তে সেই সময়ত তাত কেনেধৰণৰ সংস্কৃতি আছিল তাৰ আভাস পাওঁ তাৰ পৰৱৰ্তী প্ৰশ্নটো চাওঁ আহা পুৰণি দ্বাৰকানগৰ অৱশেষ কৰ পৰা উদ্ধাৰ কৰা হৈছিল দ্বাৰকানগৰৰ অৱশেষ মাটিৰ তলৰ পৰা উদ্ধাৰ কৰা হৈছিল প্ৰশ্নটো চাওঁ আহা সূৰ্য পাহাৰ কোন জিলাত অৱস্থিত আমি সকলোৱে জানো যে এই সূৰ্য পাহাৰ যি এক আহ ঐতিহাসিক স্থান আমাৰ অসমৰ এই স্থান অসমৰ গোৱালপাৰা জিলাত অৱস্থিত গতিকে সূৰ্য পাহাৰ গোৱালপাৰা জিলাত অৱস্থিত পৰৱৰ্তী প্ৰশ্ন তেজপুৰৰ ওচৰৰ বৰা চুবুৰী গাঁৱত কি উদ্ধাৰ কৰা হৈছিল আমি ইতিমধ্যে পাঠটি পঢ়োতে এই বিষয়ে অৱগত হৈছোৱে যে তেজপুৰৰ ওচৰৰ বৰা চুবুৰী গাঁৱত পুৰা মাটিৰ কুঁৱাৰ অৱশেষ উদ্ধাৰ কৰা হৈছিল আৰু সেইসমূহৰ সাদৃশ্য থকা কিছু আচবাব সেই সময়ত গংগা নদীৰ পাৰতো উদ্ধাৰ কৰা হৈছিল আৰু সেইবাবে ধাৰণা কৰা হয় যে সেই সময়ত ব্ৰহ্মপুত্ৰ নদীত কাষে কাষে যি সভ্যতা গঢ়ি তুলিছিল সেই একে সময়তে গংগা নদীৰ পাৰতো সেই ধৰণৰ সভ্যতাই গঢ়ি উঠিছিল বুলি ধাৰণা কৰা হয় পৰৱৰ্তী প্ৰশ্নটো চাওঁ আহা ইয়াত সুধিছে সূৰ্য পাহাৰৰ খনন কাৰ্যত কি কি উদ্ধাৰ হৈছিল আমি ইতিমধ্যে পাঠত পাইছো যে তাত বৌদ্ধ স্তূপ জৈন ধৰ্মৰ ধৰ্মগুৰু ঋষভ নাথ আৰু নেমিনাথৰ ভাস্কৰ্য গণেশৰ মূৰ্তি আদি এই সূৰ্য পাহাৰৰ পৰা উদ্ধাৰ হৈছিল সূৰ্য পাহাৰৰ খনন কাৰ্যত শিলেৰে নিৰ্মিত বৌদ্ধ স্তূপ জৈন ধৰ্মৰ আদি গুৰু নেমিনাথ আৰু ঋষভ নাথৰ ভাস্কৰ্য শিৱলিংগ গণেশৰ মূৰ্তি আদি উদ্ধাৰ হৈছিল তাত বহুতো শিৱলিংগ উদ্ধাৰ হৈছিল সূৰ্য পাহাৰত বৰ্তমানো যদি তোমালোকে চাবলৈ যোৱা কেতিয়াবা এইসমূহৰ ভৱ্নাংশ শেষ এতিয়াও তোমালোকে দেখিবলৈ পাবা পৰৱৰ্তী প্ৰশ্নটো চাওঁ আহা গোৱালপাৰা জিলাৰ পাগলাদিকত কি উদ্ধাৰ হৈছিলে ইতিমধ্যে আমি পাঠত পাইছো যে গোৱালপাৰা জিলাৰ পাগলা টেকত পুৰা মাটিৰ বৌদ্ধ স্তুপৰ বিৰল ভাস্কৰ্য উদ্ধাৰ হৈছিল তাৰ পাছত প্ৰশ্নটোত আছে গোলাঘাট জিলাৰ বৰপথাৰ অঞ্চলৰ ডুবৰণী প্ৰাচীন অসমৰ বুৰঞ্জীৰ অন্যতম ক্ষেত্ৰ বুলি কিয় কোৱা হৈছে বুজাই লিখা এইটো অকমান বহলকে আমি লিখিব লাগিব আমি ইতিমধ্যে পাইছো যে দুবৰণি অঞ্চলত বিভিন্ন প্ৰত্নতাত্তিক সম্পদ পোৱা গৈছিল তাত ফলকো পোৱা গৈছিল আৰু বিভিন্ন মঠ মন্দিৰৰ ভব্নাংশ শেষো পোৱা গৈছিল গতিকে এইসমূহৰ পৰা সেই সময়ত সেই অঞ্চলত গঢ়ি উঠা সংস্কৃতিৰ বিষয়ে আভাস পোৱা যায় গতিকে উত্তৰটো আমি এনেধৰণে লিখিছো গোলাঘাট জিলাৰ বৰপথাৰ অঞ্চলৰ দুবৰণিৰ আশে পাশে উদ্ধাৰ হোৱা প্ৰাচীন লিপিসমূহৰ পৰা আমি সমাজ ধৰ্ম সাহিত্য ৰাজনৈতিক দিশ আদিৰ অনেক তথ্য পাওঁ কেৱল লিপিয়ে নহয় ডুবৰণি অঞ্চলত প্ৰত্নতাত্ত্বিক খনন কাৰ্যৰ দ্বাৰা উদ্ঘাটন কৰা প্ৰাচীন ইটাৰে ভেটি শিৱলিংগ আদিয়ে অতীতত ডুবৰীয়নি অঞ্চলত বিকাশ লাভ কৰা ভাস্কৰ্য আৰু স্থাপত্যকলাৰ ইংগিত বহন কৰিছে সেইবাবে ইয়াক প্ৰাচীন অসমৰ বুৰঞ্জীৰ অন্যতম ক্ষেত্ৰ বুলি কোৱা হয় গতিকে প্ৰত্নতাত্বিক অধ্যয়নৰ বাবে এই ঠাইখন খুব গুৰুত্বপূৰ্ণ বুলি কোৱা হয় প্ৰশ্নটি চাও আহা গুৱাহাটী মহানগৰৰ আমবাৰী অঞ্চলৰ খনন কাৰ্যৰ দ্বাৰা কিহৰ মূৰ্তি উদ্ধাৰ কৰা হৈছিল গতিকে খুব বিৰল অল যি সমগ্ৰ ভাৰততে বিৰল নটৰাজৰ মূৰ্তি মূৰ্তি এই ঠাইৰ পৰা উদ্ধাৰ কৰা হৈছিল গুৱাহাটী মহানগৰৰ আম্বাৰী অঞ্চলৰ খনন কাৰ্যৰ দ্বাৰা নটৰাজৰ মূৰ্তি উদ্ধাৰ কৰা হৈছিল আৰু তাৰ লগতে গণেশৰ মূৰ্তি শিৱলিংগ এইসমূহো উদ্ধাৰ হৈছিল পৰৱৰ্তী প্ৰশ্নটোত আছে শিৱসাগৰ জিলাৰ চৰাইদেউত সমাধি ক্ষেত্ৰৈদামসমূহ উদ্ধাৰ হৈছে মৈদামসমূহ উদ্ধাৰ হোৱা সামগ্ৰীসমূহ কি কি আছিল এই মৈদামসমূহৰ লগত কোন দেশৰ মৈদামৰ সাদৃশ্য আছে গতিকে আমি ইতিমধ্যে গম পাইছোয়ে যে এই যি চৰাইদেউৰ মৈদামসমূহক ইউনেস্কে বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপেও ঘোষণা কৰিছে গতিকে এই মৈদামসমূহত কি কৰা হৈছিল যেতিয়া আহোমসকলৰ স্বৰ্গদেউ বা ৰজা মহাৰজাসকলৰ মৃত্যু হৈছিল তেওঁলোকক সমাধি দিয়াৰ লগতে বিভিন্ন বয় বস্তু তেওঁলোকৰ লগত দিয়া হৈছিল আৰু সেই বিষয় সেইসমূহকে কি বুলি কোৱা হয় মৈদাম বুলি কোৱা হয় আৰু এই মৈদামসমূহৰ ৰাজকীয় সমাধি ক্ষেত্ৰৰ লগত মিল থকা দেখিবলৈ পোৱা যায় গতিকে চাওঁ আহি উত্তৰটো মৈদামসমূহত উদ্ধাৰ হোৱা সামগ্ৰীসমূহ আছিল মৃতকৰ লগত সমৰ্পণ কৰা শৰাই সফুৰা হাতীৰাটৰ সামগ্ৰী সোণৰ অলংকাৰৰ অৱশেষ আদি গতিকে এই ধৰণৰ বিভিন্ন বয় বস্তু মৃতকৰ লগত সেই সময়ত তাক দিয়া হৈছিল আৰু এইসমূহ পিছত আমি উদ্ধাৰ কৰা হৈছে এই মৈদাম সমূহৰ লগত চীন দেশৰ ৰাজকীয় সমাধি ক্ষেত্ৰৰ সাদৃশ্য আছে বুলি কোৱা হয় মানে দেখিবলৈ পোৱা যায় পৰৱৰ্তী প্ৰশ্নটো চাওঁ আহা তলত দিয়া শব্দবোৰৰ অৰ্থ লিখা গতিকে তোমালোকৰ কিছু শব্দ দিয়া হৈছে সেইসমূহৰ অৰ্থ আমি লিখিছো চাওচোন আহা প্ৰথমটো দিছে প্ৰত্নতত্ব আমি ইতিমধ্যে জানিছো ভাঙি যোৱাৰ পাছত যি অৱশেষ থাকি যায় তাকে কি বুলি কোৱা হয় ভম্নাংশ শেষ কোনো বস্তু ভাঙি নষ্ট হোৱাৰ পাছত নষ্ট নহৈ থকা ভাল বা যি অংশ থাকি যায় তাকে কি বুলি কোৱা হয় ভাস্কৰ্য ধাতু আদিৰ পৰা মূৰ্তি সজা শিল্প স্তুপ মানে ঐতিহাসিক ইতিহাস সম্বন্ধীয় উদঘাটন উন্মোচন বা মুকলি কৰা কাৰ্য ঐতিহ্য গৌৰৱপূৰ্ণ পৰম্পৰাগত বিষয় বা প্ৰথা আৰু শেষত আছে গৌৰৱ গৌৰৱ মানে হৈছে সন্মান বা মৰ্যদা গতিকে এই শব্দকেইটাৰ অৰ্থৰ বিষয়ে আমি জানিলো তাৰপা পৰৱৰ্তী প্ৰশ্নটি চাওঁ আহা পৰৱৰ্তী প্ৰশ্ন তোমালোকৰ কিছু চমু টোকা লিখিবলৈ দিছে গতিকে চমু টোকা লিখিবৰ বাবে তোমালোকক চাৰিটা বিষয় দিছে প্ৰথমটো আছে শ্ৰী শ্ৰী সূৰ্য পাহাৰ মৈদা দুবৰণী আৰু নটৰাজ গতিকে আমি শ্ৰী শ্ৰী সূৰ্য পাহাৰৰ বিষয়ে দুই এষাৰ জানো গতিকে শ্ৰী শ্ৰী সূৰ্য পাহাৰ শ্ৰী শ্ৰী সূৰ্য পাহাৰ অসমৰ গোৱালপাৰা জিলাত অৱস্থিত সেই বিষয়ে আমি ইতিমধ্যে জানিছোৱে আৰু তাত কি কি উদ্ধাৰ হৈছিল আমি সেই বিষয়েও অৱগত হৈছো এইখন এখন ইতিহাস প্ৰসিদ্ধ স্থান প্ৰত্নতাত্বিক দিশৰ পৰাও এইখন এখন অতিকৈ প্ৰসিদ্ধ স্থান ইয়াত কেইবাবাৰো খনন কাৰ্য চলাই বিভিন্ন ধৰণৰ সম্পদ উদ্ধাৰ কৰা হৈছে খনন কাৰ্যৰ ফলত ইয়াত উদ্ধাৰ হোৱা শিলেৰে নিৰ্মিত বৌদ্ধ স্তূপ জৈন ধৰ্মৰ আদি গুৰু নেমিনাথ আৰু ঋষভ নাথৰ ভাস্কৰ্য শিৱলিংগ গণেশ আদি মূৰ্তিৰ সমাৱেশ শ্ৰী শ্ৰী সূৰ্য পাহাৰক বিভিন্ন ধৰ্মীয় সমাজৰ মিলন ভূমি ৰূপে চিহ্নিত কৰিছে গতিকে ইয়াত হিন্দু ধৰ্ম জৈন ধৰ্ম বৌদ্ধ ধৰ্ম এই সকলো ধৰ্মৰ মিলন ভূমি ৰূপে স্বীকৃতি প্ৰদান কৰা হৈছে যিহেতুকে এই সকলো ধৰ্মৰ বিভিন্ন অৱশিষ্ট এই অঞ্চলত পোৱা গৈছে পৰৱৰ্তীত যিটো বিষয় তোমালোকক দিছে সেইটো হৈছে মৈদাম ইতিমধ্যে কৈছো যে সেই সময়ত আহোম স্বৰ্গদেউসকল বা তেওঁলোকৰ যেতিয়া মৃত্যু হৈছিল বা তেওঁলোকৰ বংশৰ কাৰোবাৰ যেতিয়া মৃত্যু হৈছিল তেওঁলোকক এক ঠাইত বিভিন্ন বয় বস্তুৰ সৈতে তেওঁক সেই ঠাইত ৰখা হৈছিল আৰু সেইসমূহক কি বুলি কোৱা হয় মৈদাম বুলি কোৱা হয় আৰু এই মৈদাম সমূহৰ চীন দেশৰ ৰাজকীয় সমাধি ক্ষেত্ৰৰ লগত মিল থকা দেখিবলৈ পোৱা যায় মৈদাম বুলিলে সাধাৰণতে আহোম স্বৰ্গদেৱসকলৰ সমাধি ক্ষেত্ৰক এইসমূহ হৈছে সমাধি ক্ষেত্ৰ মৃত্যুৰ পিছত তেওঁলোকক তাতে ৰখা হয় শিৱসাগৰ জিলাৰ চৰাইদেউত এনেধৰণৰ কেইবাখনো ৰাজকীয় মৈদাম উদ্ধাৰ কৰা হৈছে এই মৈদামসমূহৰ আকৃতি বৃহৎ অৰ্ধ গোলাকাৰ এই স্থাপত্য সমগ্ৰ ভাৰতবৰ্ষৈদাম সংতাত বিভাগে এনে এটি মৈদামৰ খনন কাৰ্য চলাই মৃতকৰ লগত দিয়া শৰাই সঁফুৰা হাতীদাঁতৰ অলংকাৰ সোণৰ অলংকাৰৰ অৱশেষ আদি বিভিন্ন সামগ্ৰী উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰু তোমালোকে এই কথাটো লগতে সংযোগ কৰিব পাৰা যে বৰ্তমান ইউনেস্কে এই মৈদাম সমূহক বিশ্ব ঐতিহ্য ক্ষেত্ৰৰূপে স্বীকৃতি প্ৰদানো কৰিছে পৰৱৰ্তী বিষয়টো আছে দুবৰণী দুবৰণি কত আছে গোলাঘাট জিলাত গতিকে দুবৰণি গোলাঘাট জিলাৰ বৰপথাৰ অঞ্চলত অৱস্থিত ই প্ৰাচীন অসমৰ বুৰঞ্জীৰ এক অন্যতম ক্ষেত্ৰ এই অঞ্চলৰ ওচৰে পাজৰে উদ্ধাৰ হোৱা প্ৰাচীন লিপিসমূহৰ পৰা আমি সমাজ সাহিত্য ৰাজনৈতিক অনেক তথ্য পাওঁ কেৱল লিপিয়ে নহয় দুবৰণি অঞ্চলত প্ৰত্নতাত্ত্বিক খনন কাৰ্যৰ দ্বাৰা উদ্ঘাটন কৰা প্ৰাচীন ইটাৰে নিৰ্মিত মন্দিৰৰ ভেটি শিৱলিংগ আদিয়ে অতীতত দুবৰণী অঞ্চলত বিকাশ লাভ কৰা ভাস্কৰ্য আৰু স্থাপত্য কলাৰ ইংগিত বহন কৰিছে গতিকে এই ঠাইখনো প্ৰত্নতাত্ত্বিক দিশৰ পৰা খুবেই গুৰুত্বপূৰ্ণ তাত বিভিন্ন ধৰণৰ কলা সম্পদসমূহ উদ্ধাৰ কৰা হৈছিল আৰু শেষৰ বিষয়টো আছে নটৰাজ তোমালোকে হয়তো নটৰাজৰ মূৰ মূৰ্তি দেখিছা নন্দিৰ পিঠিত উঠি শিৱয়ে নৃত্যৰত অৱস্থাত থকা যি মূৰ্তি দেখিবলৈ পোৱা যায় তাকেই নটৰাজৰ মূৰ্তি বুলি কোৱা হয় গতিকে নটৰাজক নৃত্য গুৰু অথবা নৃত্যৰ দেৱতা হিচাপে বিশ্বাস কৰা হয় যিসকলে নৃত্য কৰে তেওঁলোকে নটৰাজকে নিজৰ গুৰু হিচাপে মানি লয় শিৱৰ বাহন নন্দীৰ পিঠিত উঠি নৃত্য কৰি থকা অৱস্থাত নটৰাজৰ মূৰ্তি গুৱাহাটীৰ আমবাৰী অঞ্চলৰ পৰা উদ্ধাৰ কৰা হৈছে এই মূৰ্তি সমগ্ৰ ভাৰতবৰ্ষতে বিৰল গতিকে গুৱাহাটীৰ আমবাৰীৰ পৰা এনে এক নটৰাজৰ মূৰ্তি উদ্ধাৰ কৰা হৈছিল আৰু যি সমগ্ৰ ভাৰতবৰ্ষতে বিৰল গতিকে আজিৰ পাঠটিত আমি এইখিনি প্ৰশ্নলৈকে আলোচনা কৰিলো ইয়াৰ পিছৰখিনি আমি পৰৱৰ্তী শ্ৰেণীত আলোচনা কৰিম ধন্যবাদ